Welcome to my YouTube channel, friend. মই আজি আপোনালোকক দেখুৱাম গুৱাহাটীত থকা মন্দিৰসমূহৰ ভিতৰত এটা অতি প্ৰাচীন মন্দিৰ। মোৰ লগত দীপেন্দা যাব। আৰু যদি মোৰ চেনেলটো আপোনালোক প্ৰথম চাইছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, লগতে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব, লগতে কাষৰ বেল আইকনটো দবাই দিব যাতে মই ভিডিঅ'বোৰ আপলোড দিয়াৰ লগে লগে আপোনালোকে প্ৰথম পায়। আৰু এতিয়া আমি যোৱাৰ আগতে বাইকটোক অলপ খানা খুৱাই লওঁ, মানে পেট্ৰল ভৰাই লওঁ। এইটো পেট্ৰল পাম্পটোত গাড়ীৰ তেল ভৰাই ৰেডি, আৰু এতিয়া আমি আমাৰ যাত্ৰাটো আৰম্ভ কৰোঁ। বলক, আজি আপোনালোকক দেখুৱাম গুৱাহাটীত থকা তীৰ্থস্থানসমূহৰ ভিতৰত অতি প্ৰাচীন তীৰ্থস্থান, যিটো ব্ৰহ্মপুত্ৰৰ পাৰত অৱস্থিত। আৰু আমি ফাইনেলি ফুডলাত কালিপুৰ পাই গ'লোঁ। আৰু এইটো ৰাস্তাৰে অলপ দূৰ সোমাই গৈ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত থকা ঐতিহাসিক তীৰ্থস্থানসমূহৰ ভিতৰত এক অন্যতম তীৰ্থস্থান চক্ৰেশ্বৰ মন্দিৰ, আৰু এয়া চক্ৰেশ্বৰ মন্দিৰ পাই গ'লোঁ। আৰু আমি ফাইনেলি চক্ৰেশ্বৰ মন্দিৰ আহি পাই গ'লোঁ। আৰু মন্দিৰৰ গেটৰ ওপৰত এটা মূৰ্তি আছে, ভগৱান শ্ৰীকৃষ্ণ ৰথ চলাই থকা মূৰ্তি। আৰু এই মন্দিৰৰ ৱালটো চাওক এবাৰ। আৰু এতিয়ালৈ মন্দিৰৰ ভিতৰত সোমোৱা নাই, আৰু মন্দিৰৰ বাহিৰৰ ৱালখন চাওক কিমান ধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে। আৰু এই মন্দিৰৰ আৰু এটা গেট আছে, সিফালে মই গেটটো দেখুৱাই আনিম আপোনালোকক। আৰু এই মই ফাইনেলি মন্দিৰৰ ভিতৰত সোমাই আছোঁ। আৰু এই মন্দিৰটো ভগৱান বিষ্ণুৰ মন্দিৰ। আৰু মোৰ পিছফালে দেখিছে এইটো মন্দিৰ, এইটো মেইন মন্দিৰ। আৰু ইয়াতে গেটত ভগৱান শ্ৰীকৃষ্ণই ৰথ চলাই থকা এটা মূৰ্তি আছে, এইটো মূৰ্তি। আৰু এই গছডাল দেখিছে, এই গছডাল তলৰ পৰা উঠি আহিছে। আৰু এই মন্দিৰটো এটা ইতিহাস আছে, ইতিহাসটো আপোনালোকে জানেনে? মহাদেৱৰ পত্নী সতী দক্ষ ৰজা জীয়াৰী, আৰু দক্ষ ৰজা যেতিয়া মহাদেৱক যজ্ঞত মতা নাছিল, আৰু তেতিয়া মহাদেৱৰ খং উঠিছিল, আৰু সতীয়ে তেতিয়া দক্ষ ৰজা যজ্ঞত উপস্থিত হৈছিল, হৈ তেওঁ আত্মাত্যাগ কৰিছিল। তাত মহাদেৱে সতীৰ হৃদয়লৈ স্বৰ্গমূৰ্ত ঘূৰি আছিল। ভগৱান বিষ্ণুৱে নিজৰ চক্ৰৰে সতীৰ দেহৰ অংগ কাটিছিল। ইয়াতে ভগৱান বিষ্ণুৰ চক্ৰৰ এটা সাজ আছে। যিটো মেইন মন্দিৰ, এইটো আৰু এইটো শিল দেখিছে, যিটো শিলত ভগৱান বিষ্ণুৰ চক্ৰৰ সাজ আছে, এইটো শিলত। আৰু সেই শিলটো মই দেখুৱাইছোঁ। আৰু ইয়াতে এজোপা গছ আছে, সেই গছজোপা মই ওপৰৰ ফালে দেখুৱাম। গণেশ মূৰ্তি, আৰু গণেশ ভগৱানৰ পূজা সকলো পূজাৰ আগত কৰা হয়। আৰু এইটো দেখিছে মহাদেৱ, এইটো হনুমান মূৰ্তি। আৰু এইটো মা তাৰা মন্দিৰ। আৰু এইটো দেখিছে, এইটো পৰশুৰামৰ মূৰ্তি। আৰু সেইটো দেখিছে অনন্ত সূৰ্য নৰসিংহ,
অবতার ধরে যে হিরণ্যকশিপুক মারা মূর্তি। হিরণ্যকশিপুক এটা ডেঞ্জাৰ বৰ্ড হৈছে, বৰ্ডটো কি জানেনে, তেওঁ জলতো নমৰে, স্থলতো নমৰে, দিনতো নমৰে, ৰাতিও নমৰে, আকাশতো নমৰে। সেইকাৰণে শ্ৰীকৃষ্ণই নৰসিংহ ৰূপ ধৰি তেওঁক আঁঠুত লৈ বধ কৰিছিল। আৰু এই চক্ৰেশ্বৰ মন্দিৰত 36 গৰাকী দেৱদেৱীৰ পূজা কৰা হয়। আপোনালোকক মই লিষ্টখন দেখুৱাম। আৰু এয়া দেখিছে আপোনালোকক সেইফালে দেখুৱাই নিলোঁ। আৰু মোৰ আগত এগৰাকী দেৱী আছে, দেৱীৰ মূৰ্তিটো চাব মই গৈ আছোঁ আৰু আপোনালোককো দেখুৱাম। আৰু এই মন্দিৰটোৰ ওচৰত এটা খুঁটা আছে দেখিছে, সেই খুঁটাটোত ভগৱান শিৱৰ যিটো অস্ত্ৰ ত্ৰিফুল, ইয়াৰ ওপৰত আছে ত্ৰিফুলডাল। আৰু ইয়াৰ পৰা ব্ৰহ্মপুত্ৰ দেখুৱাইছোঁ, ইয়াৰ পৰা ব্ৰহ্মপুত্ৰ নদীৰ ওচৰতে। আজিলৈ ইমানে, নেক্সট আকৌ লগ পাম।